হেল্ল' বন্ধুসকল, এই ভিডিঅ'টোৰ মাধ্যমৰে আমি জানিম যে ৰেচন কাৰ্ডৰ লগত মোবাইল নম্বৰ লিংক বা আপডেট কেনেকৈ কৰিব লাগে। আগতে আমি OTP অবিহনে মোবাইল নম্বৰ লিংক কৰিব পাৰিছিলোঁ, কিন্তু এতিয়া OTP ব্যৱহাৰ কৰি লিংক কৰিব লাগে। বলক আৰম্ভ কৰোঁ। সো প্ৰথমতে PDS টো লগইন কৰি ইয়াত আধাৰ সাৰ্ভিস ইয়াত আহিব লাগিব। তাৰ পিছত ইয়াত বহুতো কেইটা অপচন আছে। ইয়াৰ পৰা মোবাইল সিডিং তো ইয়াত ক্লিক কৰিব লাগিব। তাৰ পিছত ইয়াত বেনিফিচিয়াৰী জনৰ ৰেচন কাৰ্ড নাম্বাৰটো ইয়াত এন্টাৰ কৰিব লাগিব। ৰেচন কাৰ্ডৰ নাম্বাৰৰ পৰিৱৰ্তে আমি আধাৰ কাৰ্ড নাম্বাৰো ইউজ কৰিব পাৰোঁ। সো ৰেচন কাৰ্ড নাম্বাৰটো ইউজ কৰিলো ইয়াত। তাৰ পিছত ওয়েট কৰিব। এতিয়া ইয়াত কি কৈছে যে ৰিভেলিডেট দ্য মোবাইল নাম্বাৰ। সো এটো ওকে কৰি দিব। তাৰ পিছত ইয়াত যিজন বেনিফিচিয়াৰী আহিছে সেই বেনিফিচিয়াৰী জনক নাম সিলেক্ট কৰি ফিংগাৰটো স্ক্যান কৰিব। ফিংগাৰটো স্ক্যান হৈ যোৱাৰ পিছত মোবাইল নাম্বাৰ লিংক বা আপডেট কৰা অপচনটো শো হ'ব। সো ইয়াত অলপ ওয়েট কৰিব লাগিব। এতিয়া চাওক, ইয়াত ওপৰত আগৰ পুৰণি নাম্বাৰটো দিয়া আছে। সো এইটো নাম্বাৰ বৰ্তমান ইউজ নাই। সো এতিয়া নতুন নাম্বাৰ লিংক কৰিবলৈ হলে, আপডেট কৰিবলৈ হলে নিউ নাম্বাৰ ইয়াত নতুন নাম্বাৰটো ইয়াত এন্টাৰ কৰিব লাগিব। এন্টাৰ কৰাৰ পিছত এইটো সাবমিট কৰিব লাগিব। এতিয়া সাবমিট কৰাৰ পিছত ইয়াৰ পৰা আপডেট মোবাইল আপডেট এইটো সিলেক্ট কৰিব। মোবাইল আপডেটটো সিলেক্ট কৰিব। এইটো সিলেক্ট কৰি ওকে কৰিব। তাৰ পিছত এতিয়া নতুন মোবাইল নাম্বাৰটোলৈ এটা OTP আহিব PDS স্মাৰ্ট PDS ৰ ফালৰ পৰা। সো ওয়েট, এতিয়া চাওক OTP টো সেন্ড হৈছে নতুন মোবাইল নাম্বাৰটোলৈ। এতিয়া ইয়াত চাওক PDS ৰ ফালৰ পৰা এটা OTP আহিছে। এই OTP টো ইয়াত এন্টাৰ কৰিব লাগিব। ওপৰত যেটো OTP দিয়া আছে 216863। সো সেম OTP নাম্বাৰটো ইয়াত এন্টাৰ কৰিব লাগিব। এন্টাৰ কৰাৰ পিছত এইটো ওকে কৰিব লাগিব। এইটো ওকে কৰাৰ পিছত অলপ ওয়েট কৰিব। তাৰ পিছত এটা ইয়াত আহিছে যে মোবাইল নাম্বাৰ আপডেটেড। সো এতিয়া হৈ গল মোবাইল নাম্বাৰটো আপডেট। এতিয়া চেক কৰি চাবলৈ হলে ইয়াত ৰেচন কাৰ্ড নাম্বাৰটো মাৰিব। ৰেচন কাৰ্ড নাম্বাৰটো এন্টাৰ কৰি চাব পাৰিব যে নাম্বাৰটো আপডেট হল নে নাই। যদি চেক কৰিব বিচাৰে তেনেহলে এইটো চেক কৰি চাব পাৰিব। এতিয়া চাওক ইয়াত ওপৰত নতুন নাম্বাৰটো লিংক হৈ গৈছে। সো এনেদৰে আপোনালোকে ৰেচন কাৰ্ডত মোবাইল নাম্বাৰ লিংক বা আপডেট কৰিব পাৰিব।